ভৰিটো কাটিবলৈ কথা আছিল, কিন্তু এইখন হস্পিটেলত অহাৰ পিছত বহুত ভাল হৈছে। কোনোবাই ঠেলা দিলে, ট্ৰেইনৰ পৰা পৰি গ'ল, ভৰি দুখন হেৰুৱালে, বাট বহুত হস্পিটেল ঘূৰিলে, তেওঁলোকে কোনো মানে ক'লে যে বচাব নোৱাৰি, মানে চিকিৎসা দিবলৈ দিগদাৰি পালে। কিন্তু আমাৰ ইয়াতে ছাকচেছফুলি ট্ৰিটমেণ্ট পালে পেচেণ্টে, আৰু পেচেণ্টে হাঁহি ফূৰ্তি কৰি যদিও ভৰি দুখন হেৰুৱালে, ঘৰৰ মানুহ এইটোতে সুখী যে ল'ৰাজনৰ জীৱনটো বাচিলে। ছ' যিকোনো অৰ্থ ৰিলেটেড ট্ৰিটমেণ্টৰ কাৰণে এতিয়া আৰু বাহিৰত যোৱাৰ বা পাটনাত যোৱাৰ প্ৰয়োজন নাই। হয়, ঠিকেই শুনিছে, অৰ্থ ৰিলেটেড সমস্যাৰ বাবে আৰু এতিয়াৰ পৰা পাটনালৈ যোৱাৰ কোনো প্ৰয়োজন নাই, কাৰণ গুৱাহাটীতে পাটনাৰ ডক্টৰ পোৱা যায়। আৰু এইখন হস্পিটেলৰ বিষয়ে মই আজি কিয় আপোনালোকক দেখুৱাইছোঁ, সেই কথাটো হৈছে যে মোৰ মাৰ 15 বছৰ ধৰি ভৰিৰ বিষত 15 বছৰ ধৰি ভুগি আছিলে, আৰু এই সমস্যাৰ বাবে মই এইখন হস্পিটেলত গৈছিলোঁ আৰু গৈ খুবেই ভাল পালোঁ। বিষ এতিয়াও মাৰ অকণমান অকণমান ভাল পাই আহিব ধৰিছে, কিছু সময় লাগিব, ট্ৰিটমেণ্ট চলি আছে, মাজে মাজে আমি গৈ থাকোঁ, কিন্তু হস্পিটেলখনৰ বিষয়ে বহুতেই গম নাপায়, বহুতেই নাজানে এই হস্পিটেলখন ক'ত আছে, সেইবাবে মই আজি এই ভিডিঅ'টো বনাইছোঁ। গতিকে বন্ধুসকল, আজিৰ এই ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ চাওক আৰু উল্লেখিত হস্পিটেল খনৰ বিষয়ে আপোনালোকে সম্পূৰ্ণ তথ্য গ্ৰহণ কৰক। এতিয়া আমি গৈ আছো গুৱাহাটীৰ বেহাৰবাৰী অভিমুখে। আহি আহি আমি ফাইনেলি পাই গ'লোঁ বেহাৰবাৰীত থকা পাৰ্থনা অৰ্থপেডিক এণ্ড ছুপাৰ স্পেচিয়েলিটি হস্পিটেল। এইখনেই হৈছে সেইখন হস্পিটেল যিখন হস্পিটেলত সম্পূৰ্ণ পাটনাৰ টীম এটা আহি ইয়াতে কাম কৰি আছে, সম্পূৰ্ণ ফেচিলিটি আপোনালোকক দি আছে। আহক ভিতৰলৈকে সোমাই যাওঁ। আমি প্ৰথমতে আহি এজন দাদাক লগ পাইছোঁ। দাদা, আপোনাৰ নামটো? এছ সুজিত। এছ সুজিত, ত' সুজিত দাই আমাক গোটেই হস্পিটেলখন কি কি ফেচিলিটি আছে দেখাব, বলক আমি গোটেইখিনি চাওঁ। প্ৰথম আমি ৰিচেপশ্যনৰ পৰা আৰম্ভ কৰোঁ। অ'কে, ঠিক আছে। এইটো আমাৰ ফ্ৰণ্ট অফিচ হয়, এইটো আপোনাৰ ৰিচেপশ্যনৰ কাৰণে, মানে যি পেচেণ্ট আহক বা যি হওক, ইয়াতে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন ফৰ্ম আছে। আপুনি ৰেজিষ্ট্ৰেশ্যন ফৰ্ম ফিল আপ কৰি পেলাই বাকী প্ৰচিডিয়াৰখিনি কৰিব লাগে। তাৰপিছত ৰিচেপশ্যনৰ পৰা আমাৰ এইফালে আছে অ'পিডি, আহক দেখাওঁ আপোনাক। এয়া হৈছে অ'পিডি। অ'পিডি ইয়াতে বহুত কেইটা আছে, 5টা নে 6টা অ'পিডি আছে, য'ত পাটনাৰ ডক্টৰসকল ইয়াতে বহে, লগতে ফিজিঅ'থেৰাপিষ্টো বহে। টোটেল কিমানটা অ'পিডি আছে? টোটেল ইয়াতে আমাৰ টোটেল 7টা অ'পিডি আছে আৰু এটা ফিজিঅ'থেৰাপি ৰুম আছে। আমি এক্স-ৰে ৰুমটো চাব বিচাৰিছোঁ, এক্স-ৰে ৰুমত কি কি আছে আহকচোন চাওঁ। এইটো হৈছে এইকেইটা হ'ল আমাৰ এক্স-ৰে টেকনিচিয়ান। অ'কে, এইবিলাক মেচিনত আপোনালোকৰ এক্স-ৰে কৰা হয়। এইটো ৰুমতে এক্সিডেণ্ট কেছ যদি আহি পায় ইমিডিয়েট, প্ৰথমে এই ৰুমটোতে, ইমাৰ্জেঞ্চি ৰুম বুলি কয়, এই ৰুমটোতে প্ৰথমতে চিকিৎসা, প্ৰাথমিক চিকিৎসাখিনি কৰে, তাৰপিছত তেওঁলোকক বিভিন্ন ধৰণৰ ট্ৰিটমেণ্ট দিয়া হয়। এইটো আমাৰ ফাৰ্ষ্ট ফ্ল'ৰ, ইয়াতে আপোনাৰ মেইনলি আপোনাৰ হাইলাইট কৰা গৈছে কেবিনছবোৰৰ ওপৰত, আৰু এইটো আমাৰ হ'ল নাৰ্ছিং ষ্টেচন। এতিয়া আমাৰ ওচৰত আছে আমাৰ ডক্টৰ বাইদেউ, তেখেতৰ সৈতে মই কথা পাতিব বিচাৰিছোঁ। বাইদেউ, যদি পেচেণ্ট এজন থাকে আপোনালোকে কি কি ফেচিলিটি দিয়ে? আমাৰ ইয়াতে ইমাৰ্জেঞ্চি সব ফেচিলিটি আছে, যিকোনো পেচেণ্ট মানে ইমাৰ্জেঞ্চি কণ্ডিশ্যনত আহিলে আমি সব ফেচিলিটি আমাৰ ইয়াতে এভেইলেবল আছে। কিমানমান কেবিন আছে ইয়াতে? এইটো টোটেল আপোনাৰ এৰাউণ্ড 6 to 7 কেবিন আছে, মানে যোনখিনি আপোনাৰ মানে আপোনাৰ ৰয়েল বা কিবা মানে পেচেণ্ট এনেকুৱা আহিলেও ইয়াতে থাকিব পাৰে, যোনবিলাক মানে ডিলাক্স বা ছুপাৰ ডিলাক্স টাইপ, ছুপাৰ ডিলাক্স টাইপ, বেলেগ বেলেগ মানে আপোনাৰ যদি কম টকাৰো হয় তেতিয়াও হ'ব, আৰু যদি আপোনাৰ অকণমান বেছি টকাৰ আপোনাৰ হাতত আছে বোলে ভাল ৰুমত থাকিব বিচাৰিছোঁ, সেই সকলো ফেচিলিটি ইয়াতে পোৱা যাব। হস্পিটেলৰ পৰিৱেশটো খুবেই মনোমোহা পৰিৱেশ, এই দুখন পাহাৰ আপোনালোকে দেখিছে, খুব ধুনীয়া পাহাৰ আৰু খুব ধুনীয়া পৰিৱেশৰ মাজতে এই হস্পিটেলখন আছে। আৰু ইয়াৰ পৰা মই দেখুৱাইছোঁ আমাৰ ভিউটো, এইফালৰ পৰা খানাপাৰা ফালৰ পৰা আহিলে আমাৰ এইটো এইটো ৰাস্তাৰে আহে, আৰু এইফালৰ পৰা জালুকবাৰী ফালৰ পৰা এনেকৈ আহি আমি এই হস্পিটেলখন পাওঁ। ফাইনেলি মোক ICU-ত সোমাবলৈ পাৰ্মিশ্যন দিছে, আৰু ICU-ত সোমাবলৈ এইযোৰ কাপোৰ পিন্ধিব লাগে, আৰু এইযোৰ কাপোৰ পিন্ধি পেচেণ্টৰ ছেফটিৰ কাৰণে এইযোৰ কাপোৰ পিন্ধি মই ভিতৰলৈ সোমাম। আহকচোন ভিতৰলৈ যাওঁ, ICU-ৰ ভিতৰলৈ যাওঁ। এই ICU-ৰ ভিতৰত পৰিৱেশ দেখুৱাই আছোঁ, ICU-ৰ ভিতৰত বিভিন্ন সুবিধা, আৰু এজন পেচেণ্ট আছে অলৰেডি ICU-ত, এনেকৈ যিখিনি সুবিধা লাগে অক্সিজেন পৰা আদি কৰি ঔষধ, যি যি ঔষধ লাগে আপোনালোকৰ সম্পূৰ্ণ সুবিধা আছে। আমাৰ ICU-ত মানে বেষ্ট ICU কেয়াৰ প্ৰভাইডাৰৰ কাৰণে যোনখিনি ইকুইপমেণ্ট লাগে গোটেইখিনি আছে, একদম হাই পাৰফৰ্মেঞ্চ ভেণ্টিলেটৰ ষ্টাৰ্ট কৰি মনিটৰিঙৰ কাৰণে যোনখিনি লাগে, বা এটা ICU মানে বেষ্ট ICU কেয়াৰ প্ৰভাইডিঙৰ কাৰণে যোনখিনি মানে ফেচিলিটি লাগে আমাৰ ইয়াতে গোটেইখিনি আছে। আৰু প্লাছ মানে আমাৰ ইয়াতে গোটেই কাৰ্ডিঅ' কেছে হওক বা ট্ৰমা কেছে হওক বা আমাৰ ইয়াতে অৰ্থ কেছে হওক যোনটো ICU দৰকাৰ হয় সেনেকুৱা গোটেইখিনি ফেচিলিটি আছে, বা নিউৰো কেছ হওক, CBA কেছ হওক, গোটেইখিনি
ফেসিলিটি মানে আমাৰ ইয়াতে এভেলেবল আছে এখন আমি এখন এনেকুৱা এখন হস্পিটেল খুলিছো যিখন হস্পিটেল নর্থ ইষ্টৰ মানুহখিনিৰ কাৰণে একচুৱেলি মেইনলি নর্থ ইষ্টৰ মানুহখিনিৰ কাৰণে সহজে উপলব্ধ কোৱালিটি হেলথ কেয়ার যেটো বুলি কোৱা হয় আৰু যেটো আমাৰ মানুহখিনিয়ে ভুগিব লগা হয় যে বাহিৰত যোৱাৰ যেটো এটা টেণ্ডেঞ্চি আছে আমাৰ মানুহখিনিৰ যে ট্ৰিটমেণ্টৰ কাৰণে আমি বাহিৰত যাব লাগে পাটনা গুচি যাওঁ বা চেন্নাই গুচি যাওঁ কিবা এটা হলে সেইটো যাতে হ'ব লগা নহয় সেই আমাৰ নৰ্থ ইষ্টৰ মানুহখিনিৰ কাৰণে এইটো আমি এটা এজ এ গিফ্ট আমি এইটো আগবঢ়াইছোঁ এই হস্পিটেলখন এখন এখন এশখন বেড বিছনাযুক্ত এখন হস্পিটেল হয় য'ত যাৰ নামটো আমি দিছোঁ প্ৰাৰ্থনা অৰ্থপেডিক এণ্ড ছুপাৰ স্পেচিয়েলিটি হস্পিটেল কাৰণ কিয় মেইনলি আমি দেখা পাওঁ যে অৰ্থ ৰিলেটেড যিবিলাক আমাৰ পেচেণ্ট থাকে নৰ্থ ইষ্টৰ গোটেই পেচেণ্টখিনিয়ে কি কৰে মেইনলি আমাৰ পাটনালৈকে গুচি যায় কিবা এটা হোৱাৰ লগে লগে চ' আমি ইয়াতে কি কৰিছোঁ আমাৰ অৰ্থ ডিপাৰ্টমেণ্টটো এনেকৈ ফ'কাছ কৰিছোঁ যে আমি অৰ্থৰ গোটেইখিনি ফেচিলিটি যিখিনি পাটনাত গৈ মানুহ এজনে উপলব্ধ কৰিব পাৰে সেই ফেচিলিটিখিনি আমি ইয়াতে দিয়াৰ এটা ব্যৱস্থা কৰিছোঁ আৰু সেইকাৰণে আমাৰ লগত 24/7 মানে পাটনাৰ পৰা অহা বিশেষজ্ঞ চিকিৎসকসকল আমাৰ লগত এভেইলেবল থাকে এতিয়া আপোনালোকক লৈ যাব বিচাৰিছোঁ অতিৰ ভিতৰত অপাৰেশ্যন থিয়েটাৰ ৰুমত কেনেকৈ কি কি কৰে আমি চাওঁ আহকচোন অপাৰেশ্যন থিয়েটাৰত কিছুমান নিয়ম ফ'ল' কৰি আমি সোমাব লাগে মই এইখিনি কৰি লৈছোঁ এইটো হৈছে অপাৰেশ্যন থিয়েটাৰ ৰুম এই দাদাজনে ভিতৰলৈ আমাক গোটেইখিনি বস্তু বুজাই দিছে কি কি আছে কি কি নাই আৰু কেনেকৈ অপাৰেশ্যন এটা কৰা হয় এই ওপৰত লাইটসমূহ এনেকৈ লাইটসমূহ জ্বলাই দিয়ে আৰু এই লাইটৰ পোহৰতে যি অপাৰেশ্যন কৰিব লগা হয় সেই অপাৰেশ্যনসমূহ ডক্টৰসমূহে কৰে আৰু ইয়াতে গোটেইকেইজন টেকনিচিয়ানে সহায় কৰে আৰু এই মেচিনটো আপোনালোকক দেখুৱাবলৈ এইটো হৈছে এনেষ্টিচিয়া যিটো আমাৰ এনেষ্টিচিয়া বুলি কোৱা হয় এনেষ্টিচিয়া বেজী যিটো দিয়া হয় সেই মেচিনটোৰে দিয়ে আৰু ইয়াতে অপাৰেশ্যনটো কৰা হয় আৰু এইবিলাক বিভিন্ন ধৰণৰ মেচিন এইসকল হৈছে অপাৰেশ্যন থিয়েটাৰৰ টেকনিচিয়ান এইসকলে অপাৰেশ্যনত সহায় কৰে হস্পিটেলখনৰ বিষয়ে আপোনালোকক বিভিন্ন ধৰণৰ বস্তু মই দেখালোঁ কি কি সুবিধা আছে কিন্তু হস্পিটেলখনত এজন বেমাৰী আহি বা এজন পেচেণ্ট আহি সঁচাকৈ ভাল হৈছেনে বাৰু সেই কথাও জানিব লাগিব আমি আৰু জানিবৰ কাৰণে এটা আমাৰ পেচেণ্ট এজন আছে মই তেখেতৰ কথা অকণমান ক'ব বিচাৰিছোঁ তেখেতে শুনামতে তেখেতৰ যেতিয়া এক্সিডেণ্ট হৈছিলে এক্সিডেণ্ট হোৱাৰ পিছত তেখেতৰ এখন ভৰি অপাৰেশ্যন কৰি কাটি পেলোৱাৰ কথা শুনিবলৈ পোৱা গৈছে বেলেগ হস্পিটেলখনত দেখুৱাওঁতে কিন্তু তেওঁলোকে সেই ভয় কৰি এইখন হস্পিটেল লৈ আহিল তাৰপিছত কি হ'ল তেখেতৰ মুখেৰে জানিম আহক এয়া তেখেতৰ অপাৰেশ্যন হৈ যোৱাৰ পিছত আৰু তেখেতৰ পৰা জানিম হয় আপোনাৰ একজেক্টলি কি হৈছিলে এইখিনি কথা জনাই দিয়ক মই প্ৰথমতে NS-200 গাড়ী লৈ গৈ আছিলোঁ ৰাস্তাৰ মাজেৰে তো পিছৰ পৰা ৰাস্তা ক্ৰছিং সুইফ্ট কাৰ এটা পিছৰ পৰা আহি ডাইৰেক্ট মোক খুন্দাই দিলে পিছত ডিভাইডাৰ তলত ডাঙৰ এটা পাথৰ আছিল মই পাথৰ লগত টাকৰাই কিনে বহুত উল্টা পল্টা হৈ গ'লোঁ পিছত মোৰ হুচ নাছিল আধা ঘণ্টা পিছত মই চাওঁ মোৰ মাথাত পানী ঢালি কিনে মোক হুচ হোৱাৰ পিছত চাওঁ যে মোৰ ভৰিৰ অৱস্থা একেবাৰে বেয়া পিছত বেলেগ হস্পিটেলত গৈছিলোঁ কিন্তু কোনো ই পোৱা নাই কিন্তু এইখন হস্পিটেলত অহাৰ পিছত মোৰ ভৰিটো একদম মানে আগতকৈ বহুত ভাল পাইছোঁ এতিয়া মানে চলিব পৰা অৱস্থা হৈছোঁ আৰু একদম আগতকৈ বহুত ভাল আছে কিন্তু ভৰিটো কাটিবলৈ কথা আছিল কিন্তু এইখন হস্পিটেলত অহাৰ পিছত বহুত ভাল হৈছে বহুত আৰাম পাইছোঁ মানে প্ৰাৰ্থনা হস্পিটেলক তুমি ধন্যবাদ দিব বিচাৰিছোঁ আৰু বেলেগ মানুহৰ কিবা কিবি মানে হাৰ্টিৰ যিবোৰ ভাঙিলে এইখন হস্পিটেলত আহিলে ভাল হ'ব মানে মই বহুত মোৰ ভৰিটো নথকাৰ চান্স আছিল কিন্তু এইখন হস্পিটেলত অহাৰ পিছত অপাৰেশ্যন কৰাৰ পিছত মই বহুত ভাল পাইছোঁ মই এই বাইদেউৰ মুখেৰে শুনিব বিচাৰিছোঁ তেখেতে কি তেখেতে প্ৰথমৰ পৰা দেখিছিল চাগে আপুনি প্ৰথমৰ পৰা দেখাৰ পিছত কি প্ৰথমতে লগ পাইছিলোঁ যেতিয়া ই প্ৰথম এডমিট হৈছিলে তেতিয়া ইয়াৰ কণ্ডিশ্যন বহুত বেয়া আছিলে তাৰপিছত চালে চোৱাৰ পিছত গোটেইখিনি প্ৰচিডিউৰ কৰাৰ পিছত অপাৰেশ্যন হ'ল অপাৰেশ্যন ছাকচেছ হৈছে এতিয়া বহুতখিনি ইম্প্ৰুভ হৈছে পাটনাত ডক্টৰ ঠিক অকল পাটনাৰ ডক্টৰ বুলি ক'লেই নহ'ব যে মানে আমাৰ হস্পিটেলৰ লক্ষ্যটো হ'ল যে উন্নত চিকিৎসা যিটো উন্নত চিকিৎসা বিচাৰি মানুহ বাহিৰলৈ যায় অসমৰ বাহিৰলৈ যায় পাটনালৈ যায় সেই উন্নত চিকিৎসাটো আমি ইয়াতে প্ৰদান কৰিব পাৰিম নে নোৱাৰিম তো সেইটো চাই পেলাই আমাৰ ডাইৰেক্টৰছৰ টীম এটা পাটনালৈ গৈ তাতে হস্পিটালে ঘূৰি ডক্টৰবোৰক লগ ধৰি চ' টু অফ দি বেষ্ট অৰ্থপেডিক চাৰ্জনক ইয়ালৈ আহিবলৈ নিমন্ত্ৰণ পঠিয়ালে যোনজন আমাৰ ইয়াৰে মেইন চাৰ্জন ডক্টৰ ৰমন কুমাৰ ইয়াং এনাৰ্জেটিক ডাইনেমিক চাৰ্জন হয় তেখেত গ'ল্ড মেডেলিষ্ট হয় পাটনা মেডিকেল কলেজৰ পৰা আৰু
তেখেত আহার পৰা কিছুমান এনেকুৱা সার্জারিস্ট কিছুমান এনেকুৱা অস্ত্রোপচার আমার ইয়াতে হৈছে পার্থনা সুপার স্পেশালিটি অর্থোপেডিক্স এন্ড সুপার স্পেশালিটি হসপিটালত হৈছে যিবোৰ হয়তো অসমত বহুত রেয়ারলি হৈছিল মানুহে লব নিবিচাৰিছিলে বা রেফার কৰি দিছিলে আমার ইয়াতেও ভাল অর্থোপেডিক সার্জন আছে কিন্তু পাটনার ডক্টরের প্রতি বিশ্বাস এটা বেলেগ সো সেই পাটনার ডক্টরে আহি সেই সেম কোয়ালিটি ট্রিটমেন্ট সেই মানে সেম মানে সেই উন্নত মানে চিকিৎসা ইয়াতে প্রদান করবলে সক্ষম হয়েছে বা আমি সেই তেনেকুৱা ধরনের চিকিৎসা এটা আগবাই পেলায় আমি নিজেও মানে সুখী হয়েছো যে আমি অসমৰ মানুহ উত্তর পূর্বাঞ্চলক মানুহক সেইটো দিব পাৰিছো আৰু আমার রিসেন্টলি একটা এক্সিডেন্ট কেস আহিছিল যেটো বহুত হসপিটালে রিফিউজ করলে আমার ইয়ালে আহিলে অহার পিছত আমার পাটনার ডক্টরে অপারেশন করলে অপারেশন করার পিছত পেশেন্টে দুঃখ লাগা কথা যে ভরি দুখন হেরাল এম্পুটেশন হল বাট সেই অপারেশন তো নহলে পেশেন্ট তো নাবাছিলেও হয় বাহিরের পেশেন্ট আছিল গোরখপুরের পেশেন্ট আছিল এই রিসেন্টলি আমার দুটা স্পাইন কেস হয়েছে তারপরে এটা মানে স্পাইনত ক্যান্সার আসলে কিন্তু সাকসেসফুলি কেসটা হয়েছে সাকসেসফুলি প্লেট বহাব হয়েছে সো এনেকা কিছু সার্জারি যে মানে অসমত নহয় বলে নক রেয়ার হয় বহুত কম ডক্টরে জানে বা আমার মানে অসমৰ ভাল ভাল মানে অর্থোপেডিক স্পেশালিটি সার্জনবুলে জানে যোনবোৰ মানে রেয়ার হয় যিবোৰৰ কারণে মানে মানুহ পাটনা গৈছিলে সেইবোৰ সার্জারি সাকসেসফুলি দুদিনমান আগতে আমার ইয়াতে হয়েছে এই মুহূর্তে মই উপস্থিত আছো আমার ডক্টর জেহেরুল ইসলাম স্যারের ওচৰত তেখেতৰ পৰা জানিম যে হসপিটালখনত প্রার্থনা হসপিটালত আহিলে কিমানখিনি সুবিধা পাব কিমান কম খরচত চিকিৎসা হব তেখেতৰ মুখেৰে জানিম আহক হয় পার্থনা অর্থোপেডিক এন্ড সুপার স্পেশালিটি হসপিটালত আমি কব পাৰো যে আমি অইন হসপিটালের তুলনাত আটাইতকৈ কম খরচত আমি ট্রিটমেন্ট কৰিব পাৰো ইয়াতে কারণ কিয় আমি আমার যেটো মেইন মত্ত আছে যেটো যে আমার নর্থ ইষ্টৰ মানুহখিনিয়ে যে বাহিৰত গৈ ট্রিটমেন্ট কৰিবলগা হয় তাত কিমান খরচ হয় আমার মানুহখিনিয়ে নিজে গম পায় কিন্তু এতিয়া যদি আমি চাব যাও যে এজন মানুহে যেতিয়া পাটনালৈকে গুচি যায় ট্রিটমেন্টৰ কাৰণে তেতিয়া কি হয় তেওঁ হস্পিটেলৰ ট্রিটমেন্ট খৰচটো আছেই লগত থকাৰ কাৰণে তেওঁ বেলেগকৈ থাকিব লাগে এটেণ্ডেণ্ট থাকিব লাগে খোৱা লোৱাৰ কাৰণে তেওঁৰ এক্সট্ৰা বাৰ্ডেন এটা থাকে আৰু হয়তো লং টাইম থাকিব লগা হৈ যায় আৰু সেইটো এটা ডাঙৰ বাৰ্ডেন হৈ যায় ফাইনেন্সিয়েলি আৰু ট্রিটমেন্টৰ খৰচটোতো অবভিয়াছলি আমাৰ ইয়াতকৈ বাহিৰত বেছি হয় তো সেইটো আমি যিসকল মানুহে বাহিৰত ট্রিটমেন্ট কৰিব যাওঁ আমি সকলোৱে গম পাওঁ এতিয়া আমাৰ যিটো মত আছিলে যে আমাৰ অর্থ যিখিনি পেচেণ্ট আছে যিখিনি পাটনালৈকে দৌৰ মাৰে কিবা এটা হলে সো সেই পেচেণ্টখিনি যাতে পাটনালৈকে যাব নালাগে আমাৰ ইয়াত সেই সুবিধাখিনি আমি কৰি দিছোঁ যাৰ ফলত তেওঁলোকে কোনো ধৰণৰ এক্সট্ৰা যিবিলাক খৰচ থাকে যেনেকে এক্সট্ৰা লজিঙৰ কাৰণে বেলেগকৈ থাকিব লগা হয় বা হস্পিটেলত যিহেতু চেকআপত ইমান কম ডিউরেশন সময়ত পেশেন্ট এটা অহা যাওয়া করব নয় ইমান দূর হয় গতিকে আমি আমার অসমৰ বা আমার নর্থ ইষ্টৰ মানুহখিনিয়ে আমার ইয়াতে ট্রিটমেন্টটো করলে দুদিন তিন দিনত ঘরলৈকে গুছি যাব পাৰে আকৌ চেকআপত এদিন আহিব পাৰে এতিয়া এই মুহূর্তে মই গৈ আছো এইখন হস্পিটেলৰ স্বত্বাধিকাৰীৰ সৈতে চিনাকি হবলে আহকচোন তেখেতসকলৰ সৈতে চিনাকি হওঁ এওঁলোকে আৰম্ভ কৰিছে আমার সোনু সিং দাদা আশরাফুল খন্দকার নারায়ণ ডেকা এওঁলোক তিনিজনে এই হসপিটালখন আরম্ভ করেছে আর যিমানখিনি পারে ভরসা দিছে আপনার আর যিমান পারে ডিসকাউন্ট দিব আর মূর ভিডিও চাই কিনে আহিলেও সাকে আপনার ডিসকাউন্ট দিব নয় জানো আমি গোটে রাইজক হ্যাপি বিহু বলে ওকে বিহুর শুভেচ্ছা দিছে আর আপনার কৈছে যে তেওঁলোকে ফার্মাসীত 10% ডিসকাউন্ট দিব আর আই সিউত যদি থাকিব লগা হয় যদি বিপিএল যদি কার্ড দেখাব পারে তেতিয়াহলে আপোনালোক 50% ডিসকাউন্ট দিব বুলি তেওঁলোকে মোৰ আগত জনাইছে এটা এটা যে আমি 10% দি আছো আপোনাৰ ভিডিও জাইতে আহিলে ফার্মাসীত 20% দিম আৰু আদার্স সার্ভিসত আমি ডিসকাউন্ট দিয়া নাই কিন্তু মিনিমাম 10% মোর ভিডিও চাই আহিলে তেওঁলোকে আৰু এটা ভাল অফার দিছে যে মোর ভিডিও চাই যদি আপোনালোকে আহে আৰু তেওঁলোকক এবাৰ জনাব লাগিব বিএইচপি প্ৰডাকশনৰ ভিডিও চাই আহিছো যে ফার্মাসীত 20% দিম বুলি ইতিমধ্যে কৈছে তেখেতে 20% ফার্মাসীত দিব আৰু এই ভিডিওটো চোৱাৰ বাবে আপোনালোকক আৰু অন্যান্য কেটেগরিটো 10% দিব আৰু যিসকলৰ বিপিএল কাৰ্ড আছে তেওঁলোকে আই সিউত 50% পৰ্যন্ত আপোনালোকে ডিসকাউন্ট পাব গতিকে আমার ভিডিওটো যেহেতু আপনাদের ইমানখিনি পাইছে এবার লাইক করিব শেয়ার করিব সাবস্ক্রাইব করিব আমার চ্যানেলটো ফলো করিব গতিকে
আজি লৈ আপোনালোকৰ মাজৰ পৰা এই মুহূৰ্তত মই হৃদয় আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ। পৰৱৰ্তী ভিডিঅ'ৰ বাবে আপোনালোকে আমাৰ অনুষ্ঠানসমূহ চাই থাকিব। ধন্যবাদ।